আহিয়ে নালাগে বাৰু স্বামী ভিতৰৰ কাম কাজ তান্ত্ৰিক কৰা হৈছে কিন্তু স্বামী আমাৰ পুত্ৰৰ নামাকৰণ কৰিব লাগিছিল নহয় নামটোতো ৰাখিব লাগিছিলে তাৰ বাবে তুমি কোনো চিন্তা নকৰিবা মহাৰ্ষি গৰ্গাচাৰ্য এই মাত্ৰ আহি পাওঁৱে হৈছে তেওঁৱে ভূত ভৱিষ্যত গণনা কৰি আমাৰ বাচ্চাটিক এটি সুন্দৰ নাম প্ৰদান কৰিব গোপৰাজ ৰাণী মুনিবৰ আহি পালেহি ধনবৰ মুনিবৰৰ বাবে পাৰ্দৰ্ঘ লৈ আনা গৈছো আহি আছো জীৱ জীৱ চিৰ জীৱ যাৱতৰ চন্দ্ৰ দিবাকৰ বসতেই অচলা ৰশ্মি দিনেই দিনেই গোপৰাজৰ জয় হয় মুনিবৰ আপোনাৰ আগমনে পবিত্ৰ কৰিলে এই নন্দগৃহ আহক মুনিবৰ আহক আসন গ্ৰহণ কৰক মুনিবৰ ৰাণী মহাৰাজ পোনাকনক মোৰ হাতত দি তুমি মুনিবৰৰ বাবে আহাৰৰ ব্যৱস্থা কৰাগৈ বাৰু মহাৰাজ মুনিবৰ আমাৰ বাচ্চাটি নামাকৰণৰ বাবে আপোনাক আমন্ত্ৰণ কৰি পঠালো গতিকে আপুনি এই ভূত ভৱিষ্যত গণনা কৰি আমাৰ পোনাটিৰ এটি ভাল নাম প্ৰদান কৰক মুনিবৰ গোপৰাজ আই ৰোহিণী তোমাৰ পুত্ৰ মোৰ কাষলৈ লৈ আহা তোমাৰ উঠন বুকুৱে প্ৰমাণ কৰিছে এই বালৰ সামান্য নহয় সন্তানটি উঠন ক্ৰমে জগতত বিৰাজমান কৰিব সেইবাবে এই বলৱান পোনাটি নাম থলো বলোৰাম পৰাজ তোমাৰ পুত্ৰটি মোৰ কাষলৈ লৈ আহা এয়া লোৱা মুনিবৰ মোৰ গণনাত তোমাৰ পুত্ৰ সামান্য নহয় ৰূপে গুণে বলে বিজয় সকলোতেই পাৰ্গত আৰু তোমাৰ সন্তান ৰোহিণী নক্ষত্ৰৰ মঙলবাৰে ৰাতি জন্ম গাৰ শ্যামবৰণ সেইবাবে গোপৰাজ তোমাৰ পোনাটিৰ নাম থলো কৃষ্ণ তোমাৰ পুত্ৰ সামান্য নহয় এই বালক স্বয়ং ভগৱানে আহি অৱতাৰ লৈছে ভগৱান বৰ ভাগ্যৱান তোমালোক পিছে গোপৰাজ মই আৰু পলম নকৰোঁ কিন্তু মুনিবৰ
আপোনাৰ বাবে যে আজ্ঞানৰ ব্যৱস্থা কৰা হৈছে মুনিবৰ। সময়ৰ অভাৱৰ বাবে মই আৰু আহাৰ গ্ৰহণ কৰিব নোৱাৰোঁ। শুশ্ৰূষাৰ অলপ সুযোগ দিয়ক মুনিবৰ। পিছে মই এতিয়া বিদায়হে মাগিছোঁ। ধনবৰ মুনিবৰক যথাযোগ্য দক্ষিণা প্ৰদান কৰা। হ'ব দেউতা, মই এই গৈছোঁ, এই আহি আছোঁ। ৰাণী মুনিবৰে আমাৰ পোনাটিৰ বিষয়ে কি কৈ গ'ল? ৰাণী মুনিবৰে কৈছে আমাৰ বালকটি হেনো সামান্য নহয়। ৰূপে গুণে বলে বিজয় সকলো বিদ্যাতেই পাৰ্গত হ'ব। গতিকে মুনিবৰে গণনা কৰি আমাৰ সন্তানটিৰ নাম থলে কৃষ্ণ। কৃষ্ণ স্বামী, ৰাণী আমাৰ পুত্ৰৰ জন্মদিনৰ কাৰণে গোকুলৰ গোপগোপীসকলক নিমন্ত্ৰণ কৰা হৈছিল। তেখেতসকলো আহিবৰ সময় হৈছে ৰাণী। সৌৱা চোৱা, তেখেতসকল আহি পালেহি ৰাণী। No
দিম দিম কিয় নিদিম এইয়া চোৱা সকলোবোৰ ভগৱানৰ লীলা মাত্ৰ তোমালোকে আশীৰ্বাদ কৰিবা যাতে মোৰ পুনাতি কুশলে থাকে ধনবৰ আমি দুই ভিতৰৰ কামত ধৰোগে বল জন্মৰ খবৰ পাই আমি এই আনন্দ উৎসৱ কৰিব বিচাৰো তাৰ বাবে আপুনি অনুমতি দিম দিম কিয় নিদিম তোমালোকে আৰম্ভ কৰা आलिया
ইয়াতে অকণমান শুই থকাচোন মই ভিতৰৰ পৰা দধিৰ কামখিনি শেষ কৰি আহোগৈ তই অকমান বাছাটোক চাচোন হ'ব যাই মই ভিতৰৰ দধি কামখিনি কৰি আহো হ'ব আই তুমি শুই থাকিবা দে মা কাম কৰিব গৈছে নহয় আমনি নকৰিবা দে তুমি শুই থাকা শুনি যোৱা মা আহি পালে তোমাক গাখীৰ দিব হে তুমি আমনি নকৰিবা মই ভিতৰৰ পৰা আহোগৈ দে Oh
ফুৰি বিচাৰি বিচাৰি এই বৃন্দাবন পালোহি কিন্তু কিন্তু মহাৰাজ কংসই দিয়া নিৰ্দেশ মতে পঠান শিশু মই কতোৱেই নাপালো শুনিছো মই মথুৰাপুৰীত নন্দৰ গৃহত হেনো এটি সুন্দৰ শিশু জন্ম হৈছে সেয়েহে পলম নকৰি মই গকুললৈহে গতি কৰোঁ আৰু কি উদ্দেশ্যলৈ আহিছা তুমি মই মানে সেই গকুলত ৰম্ভা মেনকাক লগ পাইছিলোঁ পাই পেলাই সিহঁতি ক'লে যে বোলে নন্দৰ ঘৰত এটি বৰ সুন্দৰ শিশু জন্ম হৈছে তাকেহে চাব আহিলোঁ আই হয় নেকি এয়া চোৱা মোৰ পুত্ৰ সন্তান বৰ ধুনীয়া ৰে আই বেয়া নাপায় যদি অকণমান ল'বলৈ দিব নেকি বাৰু দিম কিয় নিদিম লোৱা এয়া লোৱা মোৰ বৰ পানী পিয়াহ লাগিছে এগিলাচ পাম নেকি বাৰু বাৰু মই আনিছোঁ তুমি মোৰ পোনাটি অকণমান চোৱাচোন মই আহি আছোঁ তুমি ইয়াতেই ৰোৱা মই অত বছৰ ধৰি বিচাৰি বিচাৰি আজিহে পালোঁ পোনা আৰু মইনো ইয়াত বাৰু এই থৈ পেলাই যাম বুলি ভাবিছে নেকি বাৰু আজি তুমি মোৰ হাততে গতি আজি মোৰ এই বিষাক্ত দুধ পান কৰি মই তোমাক সেই দূৰণি দেশলৈ লৈ যাম
বনে চলে রঙে রে বংশীৰ নিচানে বৃন্দাবনে চলে রঙে ভাতে শ্যাম কানো হেনু লয়া ভঙ্গে মাটি খাইছে কোটা কৃষ্ণ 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 তই বোলে মাটি খাইছ তই বোলে মাটি খাইছ কৃষ্ণ দাদা বলুৱে কৈছে তই বোলে মাটি খাইছ চাও মোৰ বাছা মুখখন মেলচোন চাও মোৰ খুন মুখখন মেলাচোন মুখখন মেলচোন কৃষ্ণ মুখ মেলচোন কৃষ্ণ চাও কৃষ্ণ মুখখন মেলচোন
বৰ দধি মথি বৰ হলে গোপী গণ দধি মথি বৰ সোনকাল কৰা মনত আছে নহয় এই দিয়া মনত আছে নহয়
গাখীৰে তোক খাবলৈ দিম আচোন তই ইয়াতে অকণমান বহি থাকচোন খাবলৈ দিম তই ইয়াতে অকণমান বহি থাকচোন গাখীৰ উতলি পৰিল এইয়া মোৰ গাখীৰখিনি উতলি পৰিছে তই ইয়াতে অকণমান বহচোন মই গাখীৰখিনি নমাই তোক খাবলৈ দি আছো আমনি কৰি নাথাকচোন কৃষ্ণ তই ইয়াতে বহি থাক মই গাখীৰখিনি নমাই আহি আছো চৰণ চৰাই নপুৰ বজাই মধুৰ মধুৰ হাঁহে প্ৰাণ গোপাল গোৱালি পাৰাতে নাচে প্ৰাণ গোপাল গোৱালি পাৰাতে নাচে गोपाल गोपाल
ঔটো লবণৰে ভৰা কল আমি মনে মনে নুমাই লবণ চুৰ কৰি খাওঁ আহা বৰ ভাল কথা ৰবা তোমাতকে চিঞৰ বাখৰ কৰিলে আয়ে দেখোন গমেই পাব নিশ্চয় কৃষ্ণৰে কাম হ'ব কৃষ্ণ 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 তই ইয়াতে লুকাই আছ তোক আজি মই পুজাই নেৰু ক'ত পলাইছ তই লৰু ধৰি ধৰি জকুৱা মাৱে খেদে পাছে পাছে লৰু ধৰি ধৰি জকুৱা মাৱে খেদে পাছে পাছে দধি ভাদ ভাঙি হৰি আপুৰ মনে নাচে লৰু ধৰি ধৰি জকুৱা মাৱে খেদে পাছে পাছে লৰু ধৰি ধৰি জকুৱা মাৱে খেদে পাছে পাছে দধি ভাদ ভাঙি হৰি আপুৰ মনে নাচে লৰু ধৰি ধৰি জকুৱা মাৱে খেদে পাছে পাছে লৰু ধৰি ধৰি জকুৱা মাৱে খেদে পাছে পাছে ক'ত পলাই থাকিবি তই তোক আজি গোটেই দিনটো ইয়াতে বান্ধি থওঁ কৃষ্ণক বান্ধন ততে যশোদা সুন্দৰী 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 নজরিরে দেখো তো মূল দুই জোরি কৃষ্ণ বান্ধন তো আতি যশোদা সুন্দরী কৃষ্ণ বান্ধন তো আতি যশোদা সুন্দরী এই মতে গৃহত পায়া আনি নন্ত যত জোরি আনি আনি জোড়া দিয়া মতে গৃহত পায়া আনি লন্ত যত জৰি আনি আনি জোৰা দিয়া বান্ধত সুন্দৰী তথাপিতো
বিস্ময় দেখি করবে পিড়িরে কো ভাগরে হরের বহে ধরবে যকুদায়ু হাখন্ত বিস্ময় দেখি করবে পিড়িলে কো ভাগরে হরের বহে ধরবে যকুদায়ু হাখন্ত বিস্ময় দেখি করবে পিড়িলে কো ভাগরে হরের বহে ধরবে মাতৃয়া দেখিয়া শ্রব হাসে মনে গড়ে কৃপাময় কৃষ্ণে বল হইল দয়া পরি কৃপাময় কৃষ্ণে বল হইল দয়া পরি থাক আজি গোটেই দিনৰ দিনটো তই এনেকেই পৰি থাক বকাখুর নাম মোর কক্ষর অনেশ্বর কক্ষর আদেশ মানে গোকুরর কলিয়া কানাই বোধিবর হেতু পথসিম এই দিশে যাও হুদুরতে নির্মল বননী মন করম গইয়াস যাও মই হৌ নির্মল বননী করম গই বিশ্রাম
বিচাৰিছা আজি আমি ৰচিতনা খেল খেলো বলা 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 ভাল হ'ব বেশ আৰম্ভ কৰা নকরি পলম
মই বুজিছো সহু যে দেখিছা গুভাৰ আকৃতিৰ অৱয়ব সেয়ে তাক কংস অনুচৰ সিয়ে আমাৰ সখীসকলক ভক্ষণ কৰিছে আৰু তাৰ লগত মই যুঁজ দি মোৰ সখীসকলক মই বাহিৰ কৰি আনিম
শুনিছো সেই ঘৰত দুষ্ট কালিনাগে বাস কৰিছে আৰু সেই ঘৰৰ বিষাক্ত পানী খাই মোৰ সখীসকলে বাগৰি পৰিছে প্ৰথমে মোৰ সখীসকলক মই প্ৰাণ দিলো তাৰ পিছত দুষ্ট কালিনাগক কৰিম নিধন তোমালোকে নাজানা এই ঘৰৰ গুপুত ৰহস্য এই ঘৰত দুষ্ট কালিনাগে বাস কৰিছে আৰু সেই ঘৰৰ বিষাক্ত জল তোমালোকে কৰিছিলা গ্ৰহণ এতিয়া চোৱা সকলোৱে পৰাণ জুৰাই কেনেদৰে বধ কৰো সেই দুষ্ট কালিনাগক না তুমি যাব নালাগে আনন্দ কৰিয়া আনন্দ কৰিয়া কালিৰ ঘিৰে নাচে কৃষ্ণ আনন্দ কৰিয়া কৃষ্ণ আনন্দ কৰিয়া কৃষ্ণ আনন্দ কৰিয়া আনন্দ কৰি কালিৰ ঘিৰে যদুৰায় আনন্দে মুৰুলি বায় আনন্দে মুৰুলি বায় উপগণে কৰে উপগণে কৰে কালিৰ ঘিৰে নাচে কৃষ্ণ আনন্দ কৰিয়া কৃষ্ণ আনন্দ কৰিয়া কৃষ্ণ আনন্দ কৰিয়া আনন্দ কৰিয়া
স্বামীয়ে নাজানি কৰিছে দুখ তজু চৰণত স্বামীৰ হৈ আমিয়ে ক্ষমা মাগিছোঁ প্ৰভু আমাক স্বামীৰ প্ৰাণদান দিয়া প্ৰভু আমাক স্বামীৰ প্ৰাণদান দিয়া হে নাগপত্নীসকল তোমালোকৰ স্তুতিত মই সন্তুষ্ট হৈছোঁ এতিয়া তোমালোকে শৰত্যাগ কৰি ৰমণক দ্বীপলৈ যাত্ৰা কৰা প্ৰভু আপোনাৰ আদেশ শিৰোগত কৰি ৰমণক দিবলৈ মই যাত্ৰা কৰিম যেতিয়ালৈ তোমাৰ শিৰত মোৰ চৰণৰ আছে চাপ তেতিয়ালৈ গুৰুৰ বাবে কোনো ভয় নাই ভাল প্ৰভু এতিয়া তোমালোক যোৱা ভাল প্ৰভু ব'লা আই আমি এতিয়া ঘৰলৈ উভতো বল বাছা বাসুদেবায় দৈবকী নন্দনায় নন্দ গোপ কুমারায় গোবিন্দায় নমো নমঃ গোবিন্দায় নমো নমঃ গোবিন্দায় নমো নমঃ গোবিন্দায় নয়ন